এখন অডি হয় অডি কিউ থ্রি অডি কিউ থ্রি হোয়াইট কালার এখন অডি কিউ থ্রি স্পোর্ট ব্যাগ এখন অডি এফ ফোর এখন অডি আমি একে ভাই ভাই তারপর এখন আহিলে অডি অডি কিউ থ্রি এখন অডি কিউ থ্রি বর্তমান এখন এয়া দুখন এয়া তিনিখন চাৰিখন পাঁচখন ছখন অডি আহিলে এয়া হল ছডি ছখন অডি নেক্সট দেখুৱাই আছোঁ আপোনালোকক এক্স ইউ ভি 700 এক্স ইউ ভি 700 তাৰপাছত আৰু এখন অডি পাহৰি গৈছিলোঁ এই নাম্বাৰবিলাক লাগি আছে এখন অডি তাৰপাছত আহিলে আপোনাৰ এইখন হৈ গ'ল নিউজ আই10 নতুন এইখন এখন হ'ল নিউজ আই10 এইখন নিউজ আই10 এখন নিউজ আই10 এখন নিউজ আই10 আই10 এই আহিলে এখন দুখন তিনিখন চাৰিখন পাঁচখন বাইদেউ কথা এটা সুধোঁ আপুনি যিটো ট্ৰেডিং এফেয়াৰ্ছৰ লগত যি জড়িত আছে কেনেকুৱা কি অনুভৱ কৰিছে আৰু আপুনি ক'ৰ পৰা আহিছে মই ডিব্ৰুগড়ৰ পৰা আহিছোঁ হয় মোৰ আজি 5 মাহ হৈ গ'ল ইয়াৰ লগত জড়িত হয় বহুত ভাল লাগিছে এইটো প্লেটফৰ্ম এনেকুৱা এটা প্লেটফৰ্ম ইমাজিন কৰিব নোৱাৰি মানে হয়নে ইমাজিন কৰিব নোৱাৰি আজিতো গাড়ীৰ মেলা হৈছে ইয়াত গাড়ীৰ মেলা পাইছে না বহুত বঢ়িয়া আমাৰ বাইদেউ